ছাত্ৰ ছাত্ৰীসকল বিপৰীত শব্দৰ আন এটি শিতানলৈ আমি আগবাঢ়িছোঁ। আজি ক, খ আৰু গ বৰ্ণমালাৰে আৰম্ভ হোৱা বিপৰীত শব্দসমূহ আমি আলোচনা কৰোঁ। আশা কৰোঁ তোমালোকে মন দি শুনিবা আৰু লগৰবোৰৰ মাজতো ভাগ বতৰা কৰিবা। ক'লা, বগা, কঙালী, ভোগালী, কলি, বগী, কথিত, অকথিত, কম, বেছি, ককৰ্থনা, প্ৰশংসা, কিন, বিক, কৰ্কশ, শুৱলা বা মিহি, কনিষ্ঠ, জ্যেষ্ঠ, কন্যা, পুত্ৰ, কপট, অকপট, কৰ্ম, অকৰ্ম, কল্পনা, বাস্তৱ, ক্ৰয়, বিক্ৰয়, কান্দোন, হাঁহি, কাপুৰুষ, সাহসী, কাল্পনিক, বাস্তৱিক, ক্লান্ত, অক্লান্ত, কিঞ্চিত, প্ৰচুৰ, কদৰ্য, সুন্দৰ, কিশোৰ, কিশোৰী, কুফল, সুফল, কুখ্যাত, সুখ্যাত, কুটিল, সৰল, কুপথ, সুপথ, কুমলীয়া, পুৰঠ। কুমেৰু, সুমেৰু, কুলক্ষণী, সুলক্ষণী, কুশ্ৰী, সুশ্ৰী, কুৎসিত, সুন্দৰ, কুৎসা, প্ৰশংসা, কৃপণ, খৰচী, কৃত্ৰিম, অকৃত্ৰিম, কৃশ, স্থূল, কেঁকুৰি, পোন, কোমল, কঠিন, কেঁচা, পকা, ক্ৰেতা, বিক্ৰেতা, কৃষ্ণাংগ, শ্বেতাংগ, কৃত্য, অকৃত্য, কুনাম, সুনাম, কুণ্ঠচ, সুন্দৰ, কাজী, অকাজী, কঠিন, অকঠিন, কথ্য, অকথ্য, কীৰ্তি, অকীৰ্তি, কামিলা, অকামিলা, কৰ্ম, অকৰ্ম, কৃতঘ্ন, অকৃতঘ্ন, কাৰণ, অকাৰণ। খং, ৰং, খণ্ড, অখণ্ড, খঙাল, ৰঙিয়াল, খৰচ, জমা, খৰতকীয়া, লেহেমীয়া, খহটা, মিহি, খৰচী, মিতব্যয়ী, খৰালি, বাৰিষা, খাটি, ভেজাল, খাদ্য, অখাদ্য, খাল, বাম, খালী, ভৰ্তি, খ্যাত, অখ্যাত, খ্যাতি, অখ্যাতি, ক্ষীণ, শকত, খুচুৰা, পাইকাৰী, খেলিমেলি, সুশৃংখল, খোলা, তাৰ বিপৰীত বন্ধ, খোকোজা, সলসলীয়া, খ্যাত, অখ্যাত, খৰচী, তাৰ বিপৰীত হৈছে কৰাইচ। গতানুগতিক, অগতানুগতিক, গঠন, ভাঙোন, গদ্য, পদ্য, গতি, স্থিতি, গধূলি, পুৱা, গধুৰ, পাতল, গভীৰ, অগভীৰ, গতিশীল, স্থিতিশীল, গম্য, অগম্য, গম্ভীৰ, চঞ্চল, গৰম, ঠাণ্ডা, গৰল, অমৃত, গহীন, চঞ্চল, গৰিষ্ঠ, লঘিষ্ঠ, গাঁৱলীয়া, নগৰীয়া, গাই, বলদ, গাভৰু, ডেকা, গ্লানি, যশস্যা, গুণ, দুখ। গুচৰীয়া, পদকীয়া, গুণী, নিৰ্গুণী, গুপ্ত, মুক্ত, গুৰি, আগ, গুৰু, লঘু হয় বা শিষ্যও হ'ব, গোটা, চেপেটা, গোপন, প্ৰকাশ, গোমা, ফৰকাল, গৌণ, মুখ্য, গ্ৰহ, নক্ষত্ৰ, গ্ৰহণ, বৰ্জন, গৰিহণা, প্ৰশংসা, গৰ্হিত, প্ৰশংসনীয়, গৃহস্থী, সন্ন্যাসী, গোলাম, গৰাকী, গ্ৰাহ্য, অগ্ৰাহ্য, গগন, পাঠ। আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো ভাল পালা। নেক্সট ব্যঞ্জন বৰ্ণমালাৰ আৰম্ভ হোৱা আনবোৰ বিপৰীত শব্দবোৰ আৰম্ভ কৰিম। তোমালোকে সেই ভিডিঅ'সমূহ চাই থাকিবা আৰু তোমালোকৰ মতামতসমূহ জানিবলৈ দিবা। তোমালোকে মোৰ চেনেলটো লাইক কৰাৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। সকলোকে পুনৰ ধন্যবাদ।